বিয়া পাতিব লাগিব। লুৰিণজ্যোতি গগৈৰ জীৱনত এতিয়া প্ৰেম আছে নাই? চেষ্টা মোৰ ফালৰ পৰা আছে, খুব সোনকালে বিয়া মানে কৰা, মানে বিয়া হেৰি হোৱা। প্ৰেমবিহীন জীৱন কেতিয়াও হ'ব নোৱাৰে, কোনো মানুহৰে হ'ব নোৱাৰে। এতিয়া আপোনাৰ কোনো ছোৱালীক ভাল লাগিছিলে নে, মানে প্ৰথম প্ৰেম আপোনাৰ কেতিয়া হৈছিলে? নমস্কাৰ, DY365ৰ এক নতুন আৰু ব্যতিক্ৰমী অনুষ্ঠানৰ মাজলৈ মই হৰিদ্ৰা হাজৰিকাই আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। এই অনুষ্ঠানটোৰ জৰিয়তে আমি আপোনালোকৰ পৰিচিত এগৰাকী ব্যক্তিৰ সৈতে সদায় চিনাকি কৰাই দিম। তেওঁৰ জীৱনৰ বিষয়ে কেতিয়াও নুশুনা, কেতিয়াও নেদেখা কিছু কিছু কাহিনী আপোনালোকক দেখুৱাবলৈ যত্ন কৰিম। আৰু আজিৰ যিহেতু আমাৰ প্ৰথমটো অনুষ্ঠান আৰু আমাৰ প্ৰথম অনুষ্ঠানৰ অতিথি হিচাপে আমি আজি নিমন্ত্ৰণ কৰি আনিছোঁ জাতীয় সংগঠনক নেতৃত্ব প্ৰদান কৰা সেইগৰাকী যুৱ নেতা লুৰিণজ্যোতি গগৈ। লুৰিণজ্যোতি গগৈৰ বিষয়ে আজি আমি জানিম তেওঁৰ জীৱনৰ বিভিন্ন কথা, যি বিষয়ে আজি আপোনালোকে কেতিয়াও গমেই পোৱা নাই। পোনপ্ৰথমে আপোনাক স্বাগতম জনাইছোঁ লুৰিণদা আমাৰ অনুষ্ঠানৰ মাজলৈ। ধন্যবাদ, বহুত ধন্যবাদ হয়। আৰু বিশেষকৈ আপোনাৰ কথা যেতিয়া ৰাইজে গম পায় বা ৰাইজে ইমান দিনে অৱগত, যিহেতু আপুনি সদায় ৰাজনীতিৰ মাজতে জড়িত বা বিভিন্ন বিতৰ্কৰেও কিন্তু আপুনি সাঙুৰ খায়, বিভিন্ন সময়ত কা আন্দোলনেই হওক, অসম আন্দোলনেই হয়, আপোনাৰ সদায় উদাত্ত কণ্ঠই কিন্তু বিভিন্ন সময়ত বিভিন্ন বৰদান কিন্তু দি আহিছে অসমবাসীক। কিন্তু আজিৰ দিনটোত আমি ৰাজনীতিৰ কথা নাপাতোঁ, আপোনাৰ জীৱনৰ কিছু পাৰ্চনেল লাইফ অৰ্থাৎ আপোনাৰ একেবাৰে ব্যক্তিগত জীৱনৰ বিষয়ে আমি কথা পাতিম। গতিকে পোনপ্ৰথমতে যিহেতু আপোনাক শৈশৱৰ সময়ছোৱা সকলোৰে কাৰণে বৰ মধুৰ হয়, আৰু বিশেষকৈ আমিতো গাঁৱত থকা, গাঁৱত জন্মগ্ৰহণ কৰা, গাঁৱৰ লগত খেতি বাতি, গাঁৱৰ পথাৰ, সকলো ধৰণৰ কথা আমাৰ লগত জড়িত হৈ থাকে, আৰু বোকা পানী সেইটো সময়ত। আজিৰ গাঁৱৰ যিটো অৱস্থা, ৰাস্তা ঘাট সেইটো সময়ত তেনেকুৱা নাছিল, বোকা ঘাট আছিল, আৰু সকলো গাঁৱৰ অনুষ্ঠানবোৰৰ লগত আমি জড়িত। বিভিন্ন নাম কীৰ্তনৰ অনুষ্ঠান, বিয়া, সবাহ, এইবোৰত কাম কাজ কৰা, ভাত বিলোৱা, ৰভা দিয়া, এইবোৰ আছিল আমাৰ নিত্য নৈমিত্তিক কৰ্তব্য আৰু দায়িত্ব। খেতিৰ দিন অহাৰ লগে লগে হাল লৈ পথাৰলৈ যোৱা, হাল মেলিয়ে লগে লগে টিউশ্যনলৈ যোৱা, নতুবা মহাবিদ্যালয় বা বিদ্যালয়লৈ যোৱা, এইটো আমাৰ জীৱনৰ জীৱনধাৰা আছিল। কিন্তু সেইকাৰণে বহুত বৰ মধুৰ, আৰু খেলা ধূলা কৰা, বিদ্যালয় বা কলেজ শেষ হোৱাৰ পিছতে আহিয়ে লগে লগে খেলপথাৰত নমা, খেলপথাৰত নামোতে মূৰো ফাটিছে ফুটবল খেলোঁতে, এনেকুৱা ধৰণৰ ঢেৰ ঘটনা। আৰু স্কুলত যিবোৰ দুষ্টামী সেইবোৰতো থাকেই, যিটো টিফিনৰ সময় বুলি কয়, মাজৰ যিটো বিৰতিৰ সময়, সেইটো কাষত থকা হাবিলে কিবা বিচাৰি, আমি মামৈ তামোল বুলি কওঁ, বিচাৰি যোৱা, বা বেলেগ ফল, বেলেগ বেলেগ ধৰণৰ আন আন ফল মূল বিচাৰি যোৱা, বহুত ধৰণৰ ফল মূল, বগা জামুক বিচাৰি যোৱা, সেইবোৰ কথা আজিও মনত পৰে। সেইটোৱে শৈশৱৰ সেইটো স্মৃতিয়ে এইবোৰ আমাৰ আজি জীৱনত যথেষ্ট প্ৰভাৱিত কৰি আহিছে, আৰু খুব মধুৰ। আজি যদি ঘূৰি চাওঁ, পিছফালে ঘূৰি চাওঁ, তেতিয়াহ'লে যথেষ্ট নষ্টালজিক এটা অনুভৱ হয়, আৰু মধুৰ স্মৃতিয়ে আজিও হাত বাউলি দি মাতে। আজিও সোণোৱালী পথাৰ, পথাৰলৈ যোৱাৰ সময়ত বোকা পানী, এইবোৰৰ অভিজ্ঞতা বহুত যথেষ্ট মধুৰ, আৰু সেইকাৰণে সেই কথা বতৰাবোৰ স্মৃতিৰ মাজত নিজক বিচাৰি পাওঁ। আৰু সেইকাৰণে আজিও মই ভাবোঁ যে এতিয়া মহানগৰ, নতুন চিন্তা বা সংগ্ৰামী ধাৰা বা দায়িত্ব, ছাত্ৰ সন্থাৰ দায়িত্ব, ৰাজনৈতিক দলৰ দায়িত্ব, এইবোৰে কেতিয়াও মানে আমাক সেই গোটেই পৰিৱেশটোৰ পৰা, মাটিৰ লগত শিপাৰ লগত চিন্তাৰ পৰা বিচ্ছিন্ন কৰিব পৰা নাই বুলি ভাবোঁ। আৰু মই ভাবোঁ যে আগন্তুক দিনসমূহতো সেইবোৰে আমাক ধৰি ৰাখিব, আমাক বাট দেখুৱাব। শৈশৱৰ সেই সময়ছোৱা কিন্তু সঁচাই যথেষ্ট সুকীয়া, যি মাদকতা সেয়া কিন্তু আজিও সকলোৱে অনুভৱ কৰে। হয় হয়। আৰু বিশেষকৈ সেই শৈশৱ কালৰ যিখিনি সময়, সেইখিনি সময় অতিক্ৰম কৰি আমি পাওঁ এটা খুব ধুনীয়া সময়, সেইখিনিক যৌৱন কাল বুলি কয়। গতিকে আপুনিও নিশ্চয় কলেজৰ সময়ছোৱাত, যেতিয়া আপুনি কলেজলৈ গৈছিলে, তেতিয়া আপোনাৰ কোনো ছোৱালীক ভাল লাগিছিলে নে, মানে প্ৰথম প্ৰেম আপোনাৰ কেতিয়া হৈছিলে? প্ৰথম প্ৰেম বুলি ক'লে ভাল লগা, ভাল পোৱা আৰু প্ৰেম কৰা, এইবোৰ ধৰক বেলেগ বেলেগ ধৰণৰ ধাৰণা। প্ৰেমৰ অনুভূতি আহে, সোনকালে আহে, আৰু স্বাভাৱিক কথা, নহাৰতো কত প্ৰশ্নই নাহে। যি মানুহৰ জীৱনত প্ৰেম নাই, যি মানুহে হোষ্টেলীয়া জীৱন নাপায়, তেওঁলোকে পূৰ্ণতা নাপায় বুলি কয়, এইটো কোৱা কথা। গতিকে নিশ্চয় অনুভূতিটো আহিছিলে, কোন সময়ত আহিছিলে, কেতিয়া আহি পিছদুৱাৰেদি প্ৰেম সোমাইছিলেহি বা প্ৰেমৰ অনুভূতি আহিছিলে, এইটো পাহৰি গৈছোঁ। এইটো কি কয়,
স্কুলও হব পারে হায়ার সেকেন্ডারিও হব পারে সেইবোৰ সময় নিশ্চয় আহিছিল আৰু আজি বিতংকে কোৱাৰ কোনো যুক্তিযুক্ততা নাই আৰু স্তৰে স্তৰে ভাল লগা ভাল পোৱা কিন্তু যিটো মানে ধৰক কলেজ বিশ্ববিদ্যালয়ৰ উন্মাদনাটো অলপ বেলেগ তেতিয়া অলপ যৌৱন প্ৰাপ্তি বা তেতিয়া ধৰণৰ চিন্তাবোৰো বেলেগ হয় কাম কাজবোৰ বেলেগ হয় কিন্তু এটা বস্তু ঠিক যে আমাৰ মানে সকল প্ৰেম বুলি যিটো কয় যিবোৰ মানুহক বায়েকত লৈ ছোৱালী ঘূৰি ফুৰে সেনেকুৱা ধৰণৰ আমাৰ অভিজ্ঞতা নাই এইটো মিছা কৰি লাভ নাই কাৰণ আমি আহোঁ গাঁৱৰ পৰা চাইকেল লৈ বোকা পানী গছকি আমাৰ জীৱনটো ধৰি ৰখাটো তাৰমানে প্ৰতিযোগিতাৰ পৃথিৱীখনত আগবাঢ়ি যোৱাটো আমাৰ কাৰণে বেছি মূল্যৱান হৈ পৰে শিক্ষা ল'ব লাগে টিউচন আছে তাৰ উপৰি পঢ়া শুনা ভালকৈ তাৰ মাজত তাৰ ফাঁকে ফাঁকে এইবোৰ থাকিব নিশ্চয় আছে চিঠিৰ অভিজ্ঞতা নাই নাই তেতিয়া কিন্তু চিঠিৰ পৰিৱেশ আছিলে দেই এইটো আমিও দেখা পাইছোঁ মোৰ মানে বাকচত এতিয়াও বেলেগৰ চিঠি দুই এখন আজিও সংৰক্ষিত হৈ আছে কিবা কাৰণত আহি গ'ল মোৰ লগৰ বন্ধু এজন ঢুকালেও স্মৰণ কৰিছোঁ তেখেতে লিখা বৰ ধুনীয়া এখন চিঠি ছোৱালীগৰাকী তেওঁৰ প্ৰতি আকৰ্ষিত নহয় ইতিমধ্যে বেলেগৰ লগত আছে কিন্তু তেওঁ একপক্ষ প্ৰেম কিন্তু প্ৰেমৰ যিটো ব্যাখ্যা এইটো বৰ মানে বৰ ধুনীয়াকৈ বৰ মধুৰকৈ দিছে ক'ব নোৱাৰোঁ কাৰণ ঢুকালে মোৰ বন্ধুজন ঢুকাইছে যিগৰাকীলৈ দিছিলে তেওঁ আজিও জীৱিত আছে তেওঁ বেলেগলৈ বিয়াও হৈ গ'ল গতিকে সেই সংস্কৃতিটো আমি দেখিছিলোঁ আৰু তাৰ মাজত যিটো মানে বেলেগ ধৰণৰ এটা পৰিৱেশ কাৰণ আমি সেই মাজত থকা যিটো সীমনাত থকা বুলি কয় চিঠি আৰু এই মেছেজ এই দুটাৰ মাজত আমাৰ গোটেই যাত্ৰাটো আমি চিঠিও দেখিছোঁ আৰু লগে লগে বিশ্ববিদ্যালয় গৰকাৰ পিছতে আৰু অলপ পিছতে আহি মোবাইল ফোন বা এনেকুৱা ধৰণৰ কথা বতৰাবোৰে আমাক দোলা দিছেহি গতিকে দুইটা অভিজ্ঞতা আৰু দুইটা বেলেগ ধৰণৰ অনুভূতি কিন্তু লাগে মোৰ চিঠিত আন্তৰিকতা আত্মীয়তা আৰু যিটো প্ৰেমৰ যিটো অনুভূতি তাত অলপ মাদকতাটো সুকীয়া সুকীয়া যেন মোৰ অনুভৱ হয় নিশ্চয় আমি ভালেখিনি কথা ইতিমধ্যে পাতিছোঁ আৰু ইয়াৰ লগে লগে অন্য এটা আপোনালৈ প্ৰশ্ন মই উত্থাপন কৰিম যিহেতু কিছুদিন পূৰ্বে ছ'চিয়েল মিডিয়াত এখন ফটো ভাইৰেল হৈ পৰিছিলে দুখন হাতৰ এখন ফটো সেইখন ফটোক লৈ যথেষ্ট চৰ্চা কিন্তু চৰ্চাৰ কেন্দ্ৰবিন্দু আছিলে সেই ফটোখন আৰু সেই ফটোখনত এই কথাষাৰ উল্লেখ কৰা হৈছিলে যে লুৰিণজ্যোতি গগৈৰ সৈতে তেওঁৰ গাৰ্লফ্ৰেণ্ডৰ সেইখন ফটো সেই ফটোখনৰ সৈতে কি ৰহস্য আছিলে বা সেই ফটোখনৰ যিখিনি তথ্য আজিৰ তাৰিখত অসমবাসীয়ে গম পায় সেই কথা কিমান দূৰ সঁচা নাই সেইটোতো মিছা বুলি প্ৰমাণে হৈ গ'ল এইটো এটা বিশেষ গানৰ শ্বুটিঙৰ এটা এটা ছবি বা দৃশ্যপট বুলি ইতিমধ্যে এইটো ক্লিয়েৰিফাই কৰিছে গতিকে মানুহে আচলতে এইবোৰ বিচাৰি থাকে মানুহে লাগি থাকে কিন্তু কথাটো যে মোৰ লগত জড়িত নহয় সেই কথাটো প্ৰমাণ হৈ গ'ল আৰু এইবোৰ থাকিবই সমাজত এইবোৰৰ মানুহৰ অনুসন্ধিত চু মন এটা সকলোৰে থাকে ইভেন ছ'চিয়েল মিডিয়াটো যিমান হেৰি হৈ গৈছে ডেফিনেটলি এইবোৰ চৰ্চা থাকিব মই নেগেটিভলি লোৱা নাই কিন্তু মোৰ যে নহয় গোটেই কথাটো এইটো প্ৰমাণিত ইতিমধ্যে হৈছে লুৰিণজ্যোতি গগৈৰ জীৱনত এতিয়া প্ৰেম আছে প্ৰেমটো নিশ্চয় থাকিব চব মই কৈছোঁ প্ৰেমবিহীন জীৱন কেতিয়াও হ'ব নোৱাৰে কোনো মানুহৰে হ'ব নোৱাৰে আৰু মই ইতিমধ্যে কৈছোঁ যি মানুহে জীৱনত প্ৰেমত পৰি পোৱা নাই প্ৰেম বিষাদৰ বৰষুণে যি মানুহ মানে তিতি জুৰুলি জুপুৰি হোৱা নাই এই জীৱন জীৱনৰ মাদকতাটো কেতিয়াও নাপায় আৰু জীৱনৰ পূৰ্ণতাটো মই কৈছোঁ নহয় বিশ্ববিদ্যালয়ত হোষ্টেলীয়া জীৱন বিশ্ববিদ্যালয় যদি পঢ়ি আহিছে বা কলেজ যদি পঢ়ি আহিছে হোষ্টেলীয়া জীৱন পাব লাগিব আৰু আপুনি প্ৰেম পাব লাগিব এই দুটা নাপালে জীৱনৰ প্ৰকৃত পূৰ্ণতা আৰু মাদকতা নিশ্চয় নাপায় এইটো মই বিশ্বাস কৰোঁ লুৰিণজ্যোতি গগৈৰ যিহেতু আপুনি ইতিমধ্যে উল্লেখ কৰিছে যে আপোনাৰ জীৱনত প্ৰেম আছে আৰু আপুনি ইতিমধ্যে এই কথাষাৰ কনফেচ কৰিছে কেমেৰা সন্মুখত গতিকে আপোনাৰ যিগৰাকী জীৱনসংগী আপুনি বিচাৰি আছে যিগৰাকীৰ সৈতে আপোনাৰ বৰ্তমান সম্পৰ্ক আছে বিশেষকৈ সকলোৰে জীৱনত কিন্তু এটা সপোন সকলোৰে থাকে যে আমি আমাৰ জীৱনসংগীটো এনেধৰণৰ হোৱা বিচাৰোঁ বা মোৰ লাইফ পাৰ্টনাৰটো মোৰ ইমানখিনি ছাপৰ্টত থাকক যিজন মই সপোনত দেখোঁ তেনেধৰণে আমাৰ ৰিয়েলিটিত লাইফ পাৰ্টনাৰটো হওক আপুনি আপোনাৰ লাইফত কেনেধৰণৰ জীৱনসংগী এগৰাকী বিচাৰে চক মানে জীৱনসংগী মানে ভৱিষ্যতৰ গোটেই জীৱন যাত্ৰাতে এইটো যিকোনো মানুহৰে এইটো এটা স্পেচিফিক ধৰণৰ এটা ধাৰণা নাথাকে কিন্তু দুয়োগৰাকী মানুহৰ জীৱন যাত্ৰাটোৰ লগত মিল থকা সেয়াই মানে মই ভাবোঁ যে কাৰণ যাত্ৰাত বিপদত কেতিয়াবা পৰিলে বিপদৰ সহনীয়াত বাগৰি পৰিলে উঠাই আনিবলৈ নিশ্চয় জীৱনৰ সংগীগৰাকীৰ দায়িত্বই থাকিব লাগিব তেওঁলোকৰ ফালৰ পৰাই উদ্বুদ্ধ হ'ব লাগিব কাৰণ মান জীৱনটো যথেষ্ট জটিল সংঘাতপূৰ্ণ প্ৰত্যাহ্বান সদায় প্ৰতিনিয়ত থাকে প্ৰতি মুহূৰ্ততে
গতিকে সেই সময়ত যিহেতু যি মানে পৃথিৱীত সমাজ যিমানেই নাথাকক লাগিলে কিন্তু আপোনাক শেষ মুহূৰ্তত জীৱনসংগীয়ে আপোনাক সহায় কৰিব লাগিব বাট দেখুৱাব লাগিব বা উদ্বুদ্ধ কৰিব লাগিব গতিকে নিশ্চিতভাৱে বৰ বেছি চিন্তাৰ গভীৰতালৈ নোযোৱাকৈ মই ভাবোঁ যে ইজনে সিজনক বুজি পোৱা ধৰণৰ কথা বতৰা বা যেতিয়াই বিপদ আহে বা যেতিয়াই সংগ্ৰাম আৰু সংঘাতপূৰ্ণ জীৱন আহে তাত নিশ্চয় অনুপ্ৰাণিত অনুপ্ৰেৰণা দিব পৰা ধৰণৰ জীৱনসংগীয়ে মই ভাবোঁ যে সকলোৱে আশা কৰে প্ৰতিগৰাকী মানুহৰ সেইটো থাকে আৰু একেবাৰে অনুষ্ঠানৰ শেষত অন্য এটা প্ৰশ্ন আপোনালৈ কৰিম যিহেতু বিশেষকৈ বিভিন্ন সময়ত অসমৰ বিভিন্ন সমস্যা কিন্তু আপুনি উত্থাপন কৰি আহিছে বিভিন্ন মঞ্চৰ জৰিয়তে কা আন্দোলনৰ সময়তো নাগৰিকত্ব সংশোধনী আইন যেতিয়া গৃহীত হৈছিলে সেই সময়ছোৱাতো কিন্তু আপুনি বিভিন্ন প্ৰতিবাদথলীত আপোনাক দেখিবলৈ পোৱা গৈছিলে আৰু বিশেষকৈ এই জাতীয় সংগঠনৰ যি নেতৃত্ব প্ৰদান কৰি আহিছে আপুনি প্ৰথমতে ছাত্ৰ সন্থা তাৰপাছত আপুনি অসম জাতীয় পৰিষদৰ আজি এগৰাকী সভাপতি আপোনাৰ প্ৰতি অসমৰ ৰাইজৰ যি জনপ্ৰিয়তা বা আপোনাৰ প্ৰতি যি আস্থা আছিলে আজিও সেই ব্ৰতী হৈ আছে বুলি আপুনি ভাবেনে জনগণে যিধৰণে বিচাৰিছে সেইধৰণে আমি দিবলৈ মই দিবলৈ সৰ্বোচ্চ উজাৰি চেষ্টা কৰিছোঁ কিমান আছে সেই কথাটোতো মই ক'ব নোৱাৰোঁ কিন্তু মানুহৰ মাজত ভালপোৱাটো আজিও দেখিছোঁ মানুহৰ আস্থাটো আজিও চকুত মই বিচাৰি পাইছোঁ ক'ৰবালৈ গ'লে সেইটো উপলব্ধি হয় কিন্তু এইটো কোনটো স্তৰত হাৰটো কিমান এইটো নাজানো মানে ভালপোৱা অৰ্থটো এইটো নহয় যে কথাবোৰ ভূতলৈ ট্ৰেঞ্চফাৰ হ'ব ভূত ট্ৰেঞ্চফাৰ হোৱাটো এটা বেলেগ মেচিনেৰী বেলেগ এটা মেকানিজিম তাত বহুত বেলেগ বেলেগ ধৰণৰ কথা বতৰা থাকে টকা পইচা বিভিন্ন ধৰণৰ প্ৰলোভন বা বেলেগ বেলেগ ধৰণৰ কথা বতৰা এইবোৰ কথা থাকে তাতে কমিউনেল পলাৰাইজেশ্যন এনেকুৱা ধৰণৰ কথাবোৰ থাকে কিন্তু মই ভাবোঁ যে ভালপোৱাটো যিকোনো মানুহেই বিচাৰে মানুহৰ কমন মানুহৰ ভালপোৱা আৰু কমন মানুহৰ হৃদয়ৰ মনৰ কথা ক'বলৈ মই সদায় চেষ্টা কৰি আহিছোঁ সকলো জাতীয় যিবোৰ বিষয় যিটো জাতীয় সমস্যা যিবোৰ সংকটৰ কথা এইবোৰ ক'বলৈ চেষ্টা কৰি আহিছোঁ নিশ্চয়কৈ মানুহে কথাবোৰ বুজি নিশ্চয় পাইছে আৰু সকলোৰে মই সেইকাৰণে অভিভাৱকত্বও বিচাৰিছোঁ মোৰ কথা বতৰা মোৰ চিন্তা খোলা কিতাপৰ নিচিনা মানুহে সকলোৱে সমালোচনা কৰিব পাৰিব বাট দেখুৱাব পাৰিব আৰু মই জীৱনত যিটো মানে অংগীকাৰ আজি বুলি নহয় গোটেই জীৱন পৰিক্ৰমা এটা আছে এটা দিনত আমিও মৃত্যুমুখলৈ যাম সেই দিনটো আগলৈকে অসমৰ সমাজ অসমীয়া জাতীয় জীৱন সকলোৰে কাৰণে দায়বদ্ধতাৰে যাতে কাম কৰিব পাৰোঁ যাতে মানুহে কেতিয়াও ক'ব লগা নহয় যে এওঁ নিজৰ ব্যক্তিগত ৰাজনৈতিক স্বাৰ্থ বা ব্যক্তিগত স্বাৰ্থ তেওঁ আমাক বিত্ৰে কৰিলে ঠগিলে অসমৰ জনগণৰ আৱেগ অনুভূতি মৰম ভালপোৱাক মই হাতিয়াৰ হিচাপে ব্যৱহাৰ কৰিলোঁ এই পৰিৱেশটো যাতে নাহে মই যাতে সততা নিষ্ঠাৰে কাম কৰিব পাৰোঁ সেইটোহে মোৰ জীৱনৰ লক্ষ্য আৰু সেইকাৰণে মই কওঁ যে মই জীৱনত যদি একো নাপাওঁ এই ৰাজনৈতিক যাত্ৰাত মই ধৰি ল'লোঁ সকল যিটো সফলতা বুলি কয় মন্ত্ৰী হোৱা এম এল এ হোৱা সাংসদ হোৱা কেন্দ্ৰীয় মন্ত্ৰী হোৱা সেই গন্ধীৰ বাহিৰত থাকিও মই কৈছোঁ যে বেলেগ সকলোৰে হৈ গ'ল অসমৰ সমাজখন ভাল হ'ল আমি বিচৰা ৰাজ্যখনৰ সামগ্ৰিক উন্নয়ন হ'ল তাত মোৰ সন্তুষ্টি বেছি আৰু সেইটোৰ স্বাৰ্থতে সংগ্ৰাম কৰি আছোঁ গতিকে মোৰ ধাৰণাটো তেনেকুৱা ধৰণৰ আজিকালি যিমান ভোগবাদী দৰ্শনেৰে মানুহক আৱৰি আছে সেইবোৰ কথাই মানুহক তলাব নোৱাৰে বহুতে কথাবোৰ আউটডেটেড বুলি ভাবে কিন্তু চিৰশাশ্বত সত্য সেইবোৰেই আপোনাক মোক কি আজিও বহুত কিবা থকাৰ পিছতো আপুনি মই সন্তুষ্ট হোৱা নাই আপুনি ফিল গুড ফেক্টৰটো পোৱা নাই আপুনি বিচৰা বস্তুবোৰ পোৱা নাই গতিকে মই ভাবোঁ যে কেতিয়াবা মানুহৰ পাতল জীৱনবোধ আহিলেও সস্তীয়া কথা বতৰাবোৰত মানুহ মানে সকলো আক্ৰান্ত হ'লেও জীৱনৰ গভীৰতাই এনেকুৱা ধৰণৰ সমস্যাৰ গভীৰতাই মানুহক নিশ্চয় নতুন বাটত আগবাঢ়িবলৈ সকলোকে চিন্তিত কৰিব বা বাট দেখুৱাব আমি ভালেখিনি কথা ইতিমধ্যে পাতিছোঁ আৰু এইমাত্ৰ যিটো প্ৰশ্ন উত্থাপন কৰিছোঁ তাৰ পাছত কিন্তু আমি যথেষ্ট গভীৰতালৈ সোমাই গ'লোঁ এইখিনিতে অন্য এটা প্ৰশ্ন নিশ্চয় দৰ্শকসকলো ৰৈ আছে অধীৰ আগ্ৰহেৰে যে লুৰিণজ্যোতি গগৈয়ে বিয়া কেতিয়া পাতিব বিয়া খুব সোনকালে পাতিব লাগিব কিন্তু একজেক্টলি ডেট ফাইনেল হোৱা নাই সোনকালে হ'ব বা আপোনালোকে গম পাব সকলো ৰাইজকে এইটো লুকাই চুৰ কৰি হোৱা বস্তু নহয় চেষ্টা মোৰ ফালৰ পৰা আছে খুব সোনকালে বিয়া মানে কৰা মানে বিয়া হেৰি হোৱাৰ কাৰণে চূড়ান্ত কৰাৰ কাৰণে গতিকে অসমৰ ৰাইজে সোনকালে গম পাব আৰু এইখিনিতে আমি আপোনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ আমাৰ অনুষ্ঠানত আজি আপুনি আহি এনেদৰে উপস্থিত হৈছেহি আমি জানো আপুনি যথেষ্ট ব্যস্ত কিন্তু তাৰ মাজতে আমাক এনেদৰে সময় দিছে তাৰ বাবে আমি আপোনাক বহুত ধন্যবাদ বহুত ধন্যবাদ